হাই ফ্রেন্ডস, কি খবর আপোনালোক? আশা কৰো সকলোৱে ভালে হওক। মই পুনৰ এটা আপোনালোকৰ আনকমন মেখেলা চাদৰ এটা লৈ পুনৰ আহিলোঁ আপোনালোকৰ মাজলৈ। ঠিক আছে, দেখিছে নতুন ষ্টাইলৰ মেখেলা চাদৰ আহিছে, ফাৰ্ষ্ট টাইম আহিছে, আপোনালোকক খুলি দেখাই আছোঁ। যিটো আপোনালোকৰ বহাগ বিহু আহি আছে, দেখিছে চাগে এইটো মুগা কালাৰত আহিছে, দেখিছে চাগে এইটো মুগা কালাৰত আহিছে। আপোনালোকক সম্পূৰ্ণ দামটো কৈ আছোঁ, এয়া আপোনালোকক খুলি মেখেলা চাদৰযোৰ এযোৰ এযোৰকৈ দেখাই আছোঁ। বহুতেই কম দামত আহিছে যিহেতু আপোনালোকে ল'ব পাৰিব, দেখিছে চাগে। তাৰ আগত এইটো এটা মেখেলা চাদৰ নতুন আহিছে মোৰ ওচৰত, ফাৰ্ষ্ট টাইম আহিছে, এইটো আপোনালোকক খুলি দেখাই আছোঁ। দামটো একেটাই হ'ব দুইটাও, ঠিক আছে, খুলি দেখাই আছোঁ। দামটো দুইটা একেটাই হ'ব দাম, খালি আপোনালোকৰ ষ্টাইলটোহে বেলেগ বেলেগ হ'ব, ঠিক আছে। বহুতে কম দামত আহিছে, আপোনালোকে ল'ব পাৰিব। আৰু বহুতে আপোনালোকৰ ভিডিঅ'টো খালি শেষলৈকে নাচায়, আপোনালোকে কমেণ্ট কৰে দোকানখন ক'ত, দোকানখন আপোনালোকক কৈ দিছোঁ যিহেতু। আকৌ দোকানখন আছে মোৰ ধেমাজি ডিষ্ট্ৰিক্ট মৰিধল পৱন গগৈ হ'লচেল বস্তালয় বুলি আছে, আপোনালোকে চাইনবোৰ্ডখন আপোনালোকে ধুনীয়াকৈ আহি ল'ব পাৰিব, ঠিক আছে। চেনেলটো ছাবস্ক্রাইব কৰিলে নাম্বাৰ পাব, নাম্বাৰ পাই ডাইৰেক্ট আপোনালোকে কল কৰি মেখেলা চাদৰ আমাৰ বুকিং কৰিব পাৰিব। যিহেতু 10,000 ওপৰত মাল ল'লে আপোনালোকৰ ফ্ৰী ডেলিভাৰী হৈয়ে আছে, আপোনালোকে গম পাইছে চাগে, যিসকলে নন ষ্টপ ভিডিঅ' চাই দেখিছে চাগে। এইখন আপোনালোকৰ মেখেলাখন চাওক, এইখন আপোনালোকৰ মেখেলাখন, এখন মেখেলাখন দেখিছে, এখন মেখেলা হ'ব দেখিছে। বহুতে হেভি কোৱালিটিত আহিছে, বহুতে কম দামত আহিছে, দেখিছে চাগে। এইটো আপোনালোকৰ ব্লাউজ অফিচ চাওক, এইটো আপোনালোকৰ ব্লাউজ অফিচ চাওক, এইটো ব্লাউজ অফিচ, এখন মেখেলা, এখন মেখেলা দেখিছে, এইটো আপোনালোকৰ মেখেলাখন, ঠিক আছে। আৰু ইয়াৰ চাদৰখন দেখাই দিছোঁ আপোনালোকক, ইয়াৰ চাদৰখন হ'ব, এইখন হ'ব আপোনালোকৰ, দেখিছে, এইখন আপোনালোকৰ চাদৰখন দেখিছে, বহুতে কম দাম দেখিছে চাগে। এইখন আপোনালোকৰ চাদৰখন, এইকেইটা ছাইড পটি হ'ব দেখিছে, এইকেইটা ছাইড পটি হ'ব দেখিছে, এইকেইটা ছাইড পটি হ'ব। আৰু এইকেইটা আপোনালোক, এইখন আপোনালোকৰ চাদৰখন চাওক, কিমান ধুনীয়া দিছে, দেখিছে চাগে, দেখিছে চাগে, দেখিছে চাগে। ইয়াৰ কালাৰ পাই যাব আপোনালোকৰ, কালাৰ দেখাই দিছোঁ পুৰা, এইবিলাক কালাৰ দেখিছে, বিৰাট ধুনীয়া ধুনীয়া কালাৰ পাব, দেখিছে চাগে। ইয়াৰ এতিয়া দামটো কৈ দিছোঁ আপোনালোকক, মাত্ৰ আপোনালোকৰ বাবে 650 টকা ল'ব পাৰিব, ঠিক আছে, 650 টকাত এই মেখেলা চাদৰযোৰ ল'ব পাৰিব। বহুতে হেভি কোৱালিটি আহিছে, দেখিছে চাগে, এইযোৰ আপোনালোকে বহুতে মিক্সকৈ মিক্স টচ হয়, দেখিছে চাগে। এইকেইটা ছাইড পটিকেইটা দেখিছে, এইকেইটা ছাইড পটি হ'ব, এইখনো আপোনালোকৰ চাদৰখন মাত্ৰ 650 টকাত ল'ব পাৰিব, দেখিছে চাগে। এইখন আপোনালোকৰ চাদৰখন, দেখিছে চাদৰখন কিমান মজা লাগিছে চাওক, এইখন আপোনালোকৰ চাদৰখন হ'ব, 650ত ল'ব পাৰিব, ঠিক আছে। আৰু মেখেলাখন দেখাই দিছোঁ, 650 টকা, অনলি ফৰ 650। এইখন আপোনালোকৰ মেখেলাখন চাওক, এইখন মেখেলা হ'ব দেখিছে, এইখন মেখেলা হ'ব। ব্লাউজ অফিচটো দেখাই দিছোঁ আপোনালোকক, ব্লাউজ অফিচটো দেখাই দিছোঁ, 650 টকাত ল'ব পাৰিব, দেখিছে চাগে। এইটো ব্লাউজ অফিচ দেখিছে, এইটো ব্লাউজ অফিচ দেখিছে, এইটো ব্লাউজ অফিচ হ'ব। আৰু আৰু এটা কোৱালিটি আহিছে যিহেতু দেখাই দিছোঁ, এইকেইটা কালাৰ যেনেকুৱা লাগে সেনেকুৱা কালাৰ পাই যাব, আমাৰ পূৰা মাল ষ্টক আছে যিহেতু, যিমান পিচ লাগে সিমান পিচে মেখেলা চাদৰ ল'ব পাৰিব, দেখিছে চাগে। এইটো এটা মেখেলা চাদৰ পূৰা নতুন ষ্টাইল আহিছে, পূৰা ট্ৰেণ্ডিঙত চলি আছে, দেখিছে চাগে। আগন্তুক যিহেতু বহাগ বিহু আহি আছে, আপোনালোকে গম পাইছে চাগে, এতিয়া মুগা কালাৰত আহিছে এইটো, দেখিছে চাগে। এইটো কালাৰ বহুত চলিছে, তাৰমানে বহুতেই চলিছে, এইটো দেখিছে চাগে, বহুত চলি আছে। আৰু ষ্টাইল এটা খুলি দেখাইছে, ষ্টাইলটো বহুত হেভি পাব, বুটা বুটা ষ্টাইলত পাব, দেখিছে চাগে। খুলি দেখাইছোঁ, যিমান পিচ লাগে সিমান পিচে ল'ব পাৰিব, যিহেতু আমি এক্সেঞ্জৰ সুবিধাটো দি আছোঁ, গম পাইছে চাগে। আমাৰ দোকানৰ পৰা যদি বিকিবলৈ কোনোবাই মাল লৈ যায়, আপোনালোকে যদি বিকিবলৈ লৈ যায়, যদি বিক্ৰী নোহোৱা মালটো আমি এক্সেঞ্জ লৈ আছোঁ, গম পাইছে চাগে। আকৌ নতুন নতুন মাল দি আছোঁ, গম পাইছে চাগে। এইকেইটা প্ৰথম দেখাই দিছোঁ, ছাইড পটিকেইটা চাওক, ছাইড পটিকেইটা এইকেইটা। আৰু এইখন চাদৰখন চাওক আপোনালোকৰ, মাত্ৰ 650 টকাত, দেখিছে চাগে, এইখন চাদৰখন দেখিছে চাগে, বহুতেই চলি আছে চাগে, মিক্স টচ বুলি কয় এইযোৰ, দেখিছে চাগে। এইখন হ'ব আপোনালোকৰ চাদৰখন, দেখিছে, এইখন চাদৰ হ'ব, দেখিছে, এইখন আপোনালোকৰ চাদৰখন মাত্ৰ আপোনালোকে 650 টকাত ল'ব পাৰিব, দেখিছে চাগে। এইখন আপোনালোকৰ মেখেলাখন, মেখেলাখন খুলি দেখাই আছোঁ আপোনালোকক, এইখন আপোনালোকৰ মেখেলাখন দেখিছে, এইখন আপোনালোকৰ মেখেলা দেখিছে, এখন মেখেলাখন হ'ব, দেখিছে, এখন মেখেলা ল'ব পাৰিব, এখন মেখেলা হ'ব। আৰু এইটো হ'ব আপোনালোকৰ ব্লাউজ অফিচ চাওক, ব্লাউজ অফিচ কিমান ডাঙৰ দিছে চাওক, এইটো হ'ব আপোনালোকৰ ব্লাউজ অফিচটো, দেখিছে চাগে, 650 টকাত, দেখিছে চাগে, যিমান পিচ লাগে সিমান পিচ ল'ব পাৰিব। কালাৰ চাওক, এইবিলাক কালাৰ দেখিছে চাগে, এইবিলাক কালাৰ বেলেগ বেলেগ কালাৰ দেখিছে, এইটো এটা কালাৰ, এইটো এটা কালাৰ দেখিছে, এইটো এটা কালাৰ দেখিছে, এইটো এটা কালাৰ দেখিছে, এইটো এটা কালাৰ দেখিছে চাগে, 650 টকা, 650 টকা, যোন পিচ ল'লেও 650 টকা দি ল'ব পাৰিব, দেখিছে চাগে। পুৰা বান্দুল বান্দুল মাল ষ্টক আছে, পটাপট ভিজিট কৰক ধেমাজি ডিষ্ট্ৰিক্ট মৰিধলত,
পৱন গগৈ হোলচেল বস্তালয় বুলি আছে মৈদলত আহি আপোনালোকে চাইনবোৰ্ড পাই যাব যিহেতু আপোনালোকে পটাপট ভিজিট কৰক আৰু যিহেতু আমি পুৰা ধামাকা অফাৰো দি আছোঁ বিহুৰ কাৰণে যিহেতু গম পাইছে যি চেনেলটো যিহেতু এতিয়ালৈকে যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক এনেকুৱা ধামাকা ধামাৰ ভিডিঅ' পাই থাকিব যিহেতু আমি কম দামত মেখেলা চাদৰ দেখাবলৈ চেষ্টা কৰোঁ যিমান পাৰোঁ আজি ভিডিঅ'টো ইমানেই কেনেকুৱা পালে কমেণ্ট কৰি জনাব যদি ভাল পাইছে লাইক এটা কৰি যাব খালি ভিডিঅ'টো যিমান পাৰে অকণমান শ্বেয়াৰ কৰিব কাইলৈ পুনৰ এটা ভিডিঅ' লগ পাম তেতিয়ালৈ বাই।